দেখিব পাৰে আপোনালোকে এয়া কিন্তু আজি ঘূৰিব আহিলোঁ অলপমান ব্লকৰ বন্ধু তাইকে নাও লৈ কেনে দেখিব পাৰে ধুনীয়া ধুনীয়া পানী ইফালে আপোনাৰ চাওক কেনেকৈ গৈছে এনেই ঘূৰিব আহিলোঁ নাৱত ভৰি দিলোঁ আৰু তো দেখিব পাৰে প্ৰথম ভৰি নপৰিলে পল্ল বৈদ্য অসুবিধা হ'ব আমাৰ চ' ইয়াতে বহিলোঁ মই আৰু উঠি ল'লোঁ নাৱত চ' ধুনীয়াৰ পানী ব্ৰিজটো বনাই আছে ব্ৰিজৰ পৰা যোৱাই নাযায় যি পানী নাৱত ল'লোঁ উঠিলোঁ নপৰিলে হা হা ভাল কৰি জুৱেলে নাও চলাই আছে চ' বহুত ভয় লাগি আছে কিন্তু ইমান আমি চলা অভ্যাস নাই যিহেতু আৰু চবফালে পানী এইবাৰ দেখক আপোনালোকে চবফালে পানী ব্ৰিজ এটা বনাই আছে ব্ৰিজটা হোৱা নাই বৰ্তমানলৈ সেইকাৰণে নাৱত আহি আছোঁ চ' জুৱেলে নাও চলাই আছে চলাব পাৰিছে আজি প্ৰথমবাৰ যিহেতু এইফালে চক চাওক এইফালে নাও চলাই আছে মানুহবিলাকে ধুনীয়াৰ পানী আছোঁ এতিয়া পকৰৰ ঘৰত চবফালে পানী আহিলোঁ কিবাকে ব্ৰিজখন পাৰ হ'লোঁ ধুনীয়া এইফালে নাও চলাই আছে চবফালে আছে ইমান পানী বহুত পানী হৈছে কিন্তু আৰু ভাগৰৰ মাজেদি আমি যাই আছোঁ পকৰৰ ঘৰ এইটা গৈ আছোঁ চবফালে পানী দেখক নাৱত যাই আছোঁ আমি আৰু ভাগৰৰ মাজেদি টাইটানিক লৈ যাই আছোঁ এইফালে যাব লাগিব আমি এইফালে ডিংগাবাৰী যাব লাগিব চ' চাই যাব আপোনালোকে গাঁৱৰ মাজে মাজে ঘূৰি আছোঁ ভাল লাগি আছে পৰিৱেশটা ধুনীয়া এটা গাঁৱত না যিহেতু আমাৰতো বৰ্তমানত পোৱা নাযায় বন্ধুসকল যিহেতু পকল আছে তো ঘূৰি আছোঁ মজা লাগি আছে পানী চাই আহিলোঁ খুব বেয়া লাগিল বহুত মানুহৰ ক্ষতি হৈছে ধানবিলাক নষ্ট হৈ গৈছে চৰকাৰে কিবা এটা ব্যৱস্থা ল'লে ভাল হয় এইবিলাকক চাওক পানী পৰাৰ কাৰণে ঘাঁহ চাহ খাব পৰা নাই বহুত দুখত বহি আছে এইবাৰ সকলো গৰুবিলাক ৰাস্তাতে বান্ধি দিছে উপায় নাই চবফালে পানী হৈ গৈছে ঘাঁহ ক'ত খাব গৰুবিলাকে সেইকাৰণে ৰাস্তাতে আছে মানুহবিলাকৰো বহুত কষ্ট হৈছে খেতি চেতি নষ্ট হৈ গৈছে দেখিব পাৰে গৰুবিলাক আৰু এটা বস্তু চাওক মানে পানীয়ে একেবাৰে চব নষ্ট কৰিছে ধানবিলাক চাওক কেনেকুৱা হৈ গৈছে এইবিলাক ধানবিলাক পানীয়ে সকলো নষ্ট কৰি দিছে আমি এতিয়া ঘৰত যাই আছোঁ পানী চাই আহিলোঁ এতিয়া ঘৰত যাই আছোঁ